গুড আফটাৰনুন এভৰিওৱান, ইটছ 12:45 আৰু এতিয়া যাব ৰেডি হৈ গ'লোঁ, ডিব্ৰুগড় যাম। ঘৰলৈ ঘৰত কাম অলপ আছে, আপোনালোকে আপকামিং ভিডিঅ'টো লাষ্টলৈকে চাই থাকক, তেতিয়া গম পাই যাব কি কাম আছে, ক'ত কি। আৰু এইপিনে অটনৈ মোক পেকিং কৰাত হেল্প কৰি আছে। চ' গাইজ, মই যাব ওলালোঁ আৰু মই এতিয়া হাইৱে পিনে গৈ থাকোঁতে মোৰ লগৰজনী ঘৰৰ হাইৱে ছাইডতে আছোঁ, লগ কৰি গ'লোঁ তাইক, বহুত দিন লগ পোৱা নাছিলোঁ। এণ্ড তাহাঁতৰ ঘৰটো সেই থাৰ্ড মই জাষ্ট পাইছোহি ডিব্ৰুগড় এতিয়া। এণ্ড আজি ভিডিঅ' ৰাস্তাত ভিডিঅ' কৰিব নহ'ল, কাৰণ মই বহুত খৰধৰকৈ আহিলোঁ, কাৰণ শিৱসাগৰত মই শিৱসাগৰত মই ভিডিঅ' আপলোড মাৰিব পৰা নাছিলোঁ, কাৰণ মই এক্সাম হৈ আছিলে। চ' এক্সট্ৰিমলি চৰি গাইছ। এণ্ড জাষ্ট নাও পালোহি এতিয়া। এণ্ড চ' কি কৰিম আৰু, এতিয়া ৰেষ্ট কৰিম ভাবিছিলোঁ, কিন্তু যিহেতু আজি ব্লগ দিব লাগিব কাৰণ বহুত দিন নাই দিয়া। কেছে হা আপ লোক, মেৰা নাম বিকি ফুকন অৰ আজ মে দিখাওঙ্গা আপ লোগোকো এক অনোখি চিজ। এক অনোখি চিজ মতলব ইতনা অনোখি চিজ কি আপ লোক দেখ কে শক হো যায়েঙ্গে। আইয়ে দেখতে হে তো ও অনোখি চিজ ক্যা হে। সো হামারে ঘর মে সব কেলে হে, কেলে क्योंकि केले खाने से सेहत अच्छे होते हैं। और केले बोलिए कुछ रे हिंदी माने केला बोले को ना, कारण गम पैसे तो बोलो आमी ऊपर रूम तो सफा कर लो, कारण बहुत लेटरा है ऐसे। और सब निके मोर रूम तो अपना लगे कि मान मैं लेटरा जाबर जुठोर माने पेलाय थसु सब सागे तो पार्स ये तो पार्स तो फोन तो पई आसे মোজা কিছু চাওক। এণ্ড এইখন ৰুমাল, ৰুমাল চব লেতেৰা হৈ আছে, চব লেতেৰা। এইটো বেগটো, বেগটো ভিতৰত কি আছে চাওঁ, চবতে পেন সোমাই আছে। এণ্ড চ' গাইজ, আপোনালোকক মই বহুত মিছ কৰিলোঁ এইকেইদিন, বহুত মিছ কৰিলোঁ, কাৰণ মই অনলাইন নাছিলোঁ আৰু আপোনালোকে মোক মিছ কৰিলে চাগে, হয়নে? এণ্ড ফ্ৰী কম আৰু ওপৰত যাওঁ তেন্তে, তাৰপিছত কথা পাতি। ফাইনেলি ৰুম আহি পালোহি আৰু কেমেৰাটো ছেট আপ কৰোঁতে বহুত দেৰি লাগিছে, কাৰণ মই মানে যোনটো ট্ৰাইপড ষ্টেণ্ড অৰ্ডাৰ দিছিলোঁ সেই ট্ৰাইপড ষ্টেণ্ডটো জেগাত আপোনালোকৰ গোপ্ৰ ফিক্স কৰা সেই ট্ৰাইপড ষ্টেণ্ডটো আহি গ'ল, মানে সেই মাউণ্টটোৰ লগত আহি গ'ল। দেন মোৰ মানে ট্ৰাইপড ষ্টেণ্ডকেইডাল এনেই আছে, মই হাতেদি এনেকৈ হাতেদিয়ে ভ্লগ কৰি থাকোঁ। দেন চৰি দে গাইজ, এংগেলটো একদম বেকা বেকি হৈ গৈছে, চৰি, এক্সট্ৰিমলি চৰি, চাওক আকৌ একেই হৈ যায়। তো মই ক'ব বিচাৰিছিলোঁ যে মোৰ এক্সাম এতিয়ালৈকে খতম হোৱা নাই, কিন্তু মই গুচি আহিলোঁ কাৰণ মেইন এক্সামকেইটা পাৰ হ'ল। এণ্ড মেইন এক্সামকেইটা তাতে দিব গৈছিলোঁ কাৰণ পিনে যাবলগীয়া আছে, চব যাম, গম পাইছে চাগে ক'ত যাম এইকেইদিনতে। এণ্ড তাত তাকে মানে অলপ মানে বজাৰ কৰিব আছে, বজাৰ মেইন চিম্পলকৈ অলপ কাম আছে, কাম এজেগাত যাব আছে, তাত অলপ কাম আছে। এক্সট্ৰিমলি চৰি কাৰণ মই ভ্লগ দিব টাইম নাপাইছিলোঁ এইকেইদিন, কাৰণ মোৰ এক্সাম চলি আছিলে। এণ্ড আৰু মই এতিয়া ৰুমৰ পৰা গুচি আহিলোঁ, মই ৰুমৰ ফ্ৰেণ্ডছখিনিক বহুত মিছ কৰিছোঁ, আহি কিনে ঘৰত অকলশৰীয়া কিবা টাইপ লাগিছে। কিন্তু শিৱসাগৰ গৈয়ো ভাল লাগিল বহুত, কাৰণ তাত বহুত দিন পাৰ কৰিলোঁ, বহুত লগৰ লগত, মিনছ কি ক'ম আৰু। আৰু আকৌ 4 তাৰিখে যাম, 5 তাৰিখে যাম, কাৰণ আমাৰ শিৱসাগৰ মোৰ ডিপাৰ্টমেণ্টৰ ছিনিয়ৰখিনি ফেয়াৰৱেল আছে, আই থিংক 4-5 তাৰিখে চাগে। তো তাৰ কাৰণে কিবা কিবি মানে অলপ বজাৰ চজাৰ কিবা প্ৰিপেৰেশ্যন কৰিব আছে। দেন ছিনিয়ৰখিনিক মিছ কৰিম তাৰপিছত আকৌ, কাৰণ মই মোৰ ডিপাৰ্টমেণ্টৰ ছিনিয়ৰখিনিৰ লগত বহুত ভাল আছিলোঁ, আৰু চবকে ভাল লাগিছিলে, আৰু মোৰ ডিপাৰ্টমেণ্টৰ লগৰখিনিও ভাল বহুত। এণ্ড জয়সাগৰ ক'লে চবকে ভাল লাগে মুঠতে। এণ্ড আৰু তো 4 তাৰিখে যাম, 4 তাৰিখ নহয় 3 তাৰিখ চাগে, 3 তাৰিখে সেই ফেয়াৰৱেল প্ৰগ্ৰেমটোৰ কাৰণে যাম। দেন আহি যাম আকৌ। এণ্ড
এইকেইদিন থাকিম ইয়াতে অলপ মানে ফূৰ্তি নহয় আৰু সৰু সুৰাকৈ ফূৰ্তি কৰিম কাৰণ এক্সাম গম পাইছে এণ্ড কি ক'ম আৰু তো আজিলৈ ইমানেই আৰু নে কি কয় আৰু কি ক'ম আৰু আৰু দেন খানা কি হ'ল মই খানা ব্লগো দিম মই খানা ব্লগটো দিম ভাবিছিলোঁ কিন্তু হেৰি হ'ল আপোনাৰ মই মানে দুপৰীয়া থাকি যোৱা ভাজিখিনি খাই দিম আজি ঘৰত মানে গাহৰি বনাইছিলে তো মই সেইখিনি খাই দিম এতিয়া এণ্ড বাই বাই শিৱসাগৰ এণ্ড তো বাই বাই শিৱসাগৰ নেক্সট লগ পাই আছোঁ 4 তাৰিখে এণ্ড ডিব্ৰুগড়ত আহিলোঁ আৰু প্লাছ লকডাউন খুলিলে গম পাইছে মজা আৰু মই নামৰূপ যাম ভাবিছিলোঁ কিন্তু নামৰূপত বোলে বন্ধ হৈ আছে বোলে জেকুৱেল নে কি বুলি কয় জেকুৱেল জেকুৱেল বন্ধ হৈ আছিলে তাত ল'ৰাই আছে বোলে তো তাত আৰু সেইটো ছাইডে যোৱা কথা আছিলে দুলীয়াজান ছাইডে কিন্তু মই ভণ্টি এটা ফোন কৰিলোঁ তাহাঁতি ক'লে যে ইয়াত বোলে ল'ৰা ঢুকাইছিলে এণ্ড কিবা কিবি চ' নগ'লোঁ আৰু নহ'লে শিৱসাগৰৰ পৰা বাহিৰে বাহিৰে যাম ভাবিছিলোঁ কিন্তু আকৌ আপকামিং ইভেণ্ট এটা আহি আছে গম পাব আৰু টু ডেইজ ৰখক দেন পাই আছে চ' গাইজ আজিলৈ ইমানেই আৰু দেন কাইলৈ লগ পাই আছোঁ বাই বাই চি ইউ টেক কেয়াৰ আৰু চবেই মোক ইমান ছাপৰ্ট কৰে মোৰ বহুত ভাল লাগে এণ্ড আৰু যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব এণ্ড ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি কেনে অল কৰি দিব তেতিয়া মোৰ আহি থাকিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকিব এণ্ড গাইজ তো মই আপোনালোকক কি বুলি মাতিম ক'বচোন গাইজ বুলি মাতিম নে কিবা বেলেগ ফ্ৰেম বুলি মাতিম নে দোষ বুলি মাতিম নে এ আপোনালোকে জানে যি হ'লেও আৰু চবকে ইণ্ডিভিজুৱেলি নাম দি মাতিব নোৱাৰোঁ ন নহয় আৰু তো গা বাই বাই চি ইউ লাভ ইউ এভৰিৱান এণ্ড চবে হেপ্পী থাকা চবে পিচফুল থাকা এণ্ড তো চবে হেপ্পী থাকা চবে পিচফুল থকা আৰু মোৰ কেমেৰা এংগেলটো এভইড কৰিবৰ কাৰণে একদম বেয়া হৈ আছে এণ্ড লাষ্ট ভিডিঅ'কেইটা ইমান ভাল নহ'ল ন মইও গম পাইছোঁ কাৰণ হোষ্টেলত থাকি কেনে বনোৱা যিহেতু গম পাইছে তাত লগৰখিনিৰ লগতে পাৰ্টি কৰি থকা